ছাত্রছাত্রী সকল, এই আলোচনা কৰিছো শংকৰদেৱ বিদ্যানিকেতনৰ অষ্টম শ্ৰেণী গণিতৰ অধ্যায় 1A আঠ নম্বৰ প্ৰশ্নটো। সত্য নে অসত্য কোৱা গৈছে। পৰিমেয় সংখ্যা শূন্যৰ এই অনন্যক বা প্ৰতিক্ৰম স্থিত নহয়। এইটো সত্য, পৰিমেয় সংখ্যা শূন্যৰ অনন্যক বা প্ৰতিক্ৰম স্থিত নহয় বুলি কৈছে। বি ঋণাত্মক বা যোগাত্মক বিপৰীতটো শূন্য, এইটো অসত্য। কিয়? শূন্য শূন্য ধনাত্মকো নহয়, ঋণাত্মকো নহয় বা যোগাত্মকো নহয়। গতিকে শূন্য শূন্য ধনাত্মক ঋণাত্মক একোৱেই নহয়। গতিকে শূন্যৰ যোগাত্মক বিপৰীত বুলিবলৈ উত্তৰ শূন্যই হ'ব। গতিকে ই অসত্য। এক, একৰ অনন্যক এক হয়। অনন্যক মানে হৈছে প্ৰতিক্ৰম, তাৰমানে প্ৰতিক্ৰম মানে হৈছে কি, ভগ্নাংশ, যাক ভগ্নাংশ হিচাপে সজাব পৰা যায়। আমি একক যদি ভগ্নাংশ হিচাপে সজাওঁ তেতিয়াহ'লে এক ভাগৰ এক হ'ব, হয়। কাৰণ প্ৰত্যেক সংখ্যাৰ তলতে এটা এক থাকে, গতিকে একৰ তলতে এক থাকিব। যদি এক ভাগৰ একৰ তলত যদি এক থাকিব, তাকে এক ভাগৰ এক বুলি সজাওঁতে উত্তৰ এক ভাগৰ একেই ওলাব, হয়নে? মানে উত্তৰটো দুইটা পূৰণ অংকত কটাকটি কৰি আমি উত্তৰ একেই পাম। সেইদৰে বিয়োগ একৰ অনন্যক বিয়োগ এক হয়, এইটো সত্য। কাৰণ বিয়োগ একৰ তলত যদি এক এটা পাতি দিওঁ, তাৰ অনন্যক যদি কৰোঁ, তেতিয়াহ'লে সি এক ভাগৰ বিয়োগ একেই হ'ব। কাৰণ বিয়োগ সংখ্যাটো তলত থকা ওপৰত থকা একেই কথা বুজাব। যদি পি বাই কিউৰ, তাৰমানে পি বাই কিউ বুলিবলৈ একোটা ভগ্নাংশ বুজাইছে, পি কিউ অখণ্ড সংখ্যাৰ অন্তৰ্গত, কিউ শূন্য নহয়। কিউটো শূন্য নহয়, কিউ মানে কোনটো, তলৰ সংখ্যাটো, তলৰ সংখ্যাটো যেতিয়া শূন্য নহয়, তাৰমানে হৰটো যেতিয়া শূন্য নহ'ব, তেতিয়া এটা পৰিমেয় সংখ্যা হ'ব। আৰু এম অখণ্ড সংখ্যাৰ অন্তৰ্গত, য'ত এম শূন্য নহয়, এৰে এম শূন্য নহয়, তেনেহ'লে এম পি বাই এম কিউ পৰিমেয় সংখ্যাটো পি কিউৰ সমতুল্য। এইটো এম পি বুলি কৈছে, তাৰমানে পিৰ লগত এম পূৰণ হৈছে, আৰু এম কিউ বুলি কৈছে, তাৰমানে কিউৰ লগত এম পূৰণ হৈছে। তেতিয়া পৰিমেয় সংখ্যা, পৰিমেয় সংখ্যা সংখ্যাটো পি কিউৰ সমতুল্য হ'ব, হয়। কাৰণ পিৰ লগত যি সংখ্যা পূৰণ কৰা হ'ব, কিউৰ লগতো সেই একে সংখ্যা পূৰণ কৰা হ'ব। গতিকে উত্তৰ তাৰ পি কিউৰ সমতুল্যই। পাঁচ, যদি এ বি দুটা পৰিমেয় সংখ্যা, তেন্তে এইযোগ বিক দুয়োৰে যদি হৰণ কৰিম, তেতিয়া ই এ আৰু বিৰ মাজত থাকে বুলি কৈছে। এইটো সত্য, সঁচা। ধৰো এ চাৰি আৰু বি ছয় ধৰিলোঁ, দুইটা মিলি ছয় চাৰিয়ে দহ হ'ল। দহক যদি আমি দুইৰে হৰণ কৰি দিওঁ, তেতিয়া পাম পাঁচ, মানে পাঁচ সংখ্যাটো চাৰি আৰু ছয়ৰ মাজত হ'ল। এইদৰে এ আৰু বিৰ মাজত থাকে বুলি আমি গম পালোঁ।